কোনোবা এজন আহিব নহয় তেওঁ যোৱাৰ পিছত সাধাৰণতে তেওঁ য'তে আহে তাতে বিজেপিৰ চিট বাঢ়ে গতিকে মই সেইটোৱে আশা কৰি আছো না না মইতো আজি ৰাজহুৱাভাৱে কৈছোঁ যে যিয়ে যেনেকৈ আহিব খোজে অসমত তেনেকৈ আহিব পাৰে পৰ্যটক অসমত অহাত কোনো আমাৰ আপত্তি নাই খালি দুটা কণ্ডিশ্যন স্কুল আৰু কলেজ যদি খোলা আছে সেই স্কুল কলেজত কেম্প বনাব নোৱাৰিব পথাৰত কেম্প বনাক চৰকাৰে সহায় কৰি দিব কোনো আপত্তি নাই কিন্তু যদি ৰবিবাৰ হয় স্কুলৰ ফিল্ডতো বাঢ়িব আৰু গুৱাহাটী মহানগৰীৰ মাজেদি নোৱাৰিব বাকী এই দুটা কণ্ডিশ্যনক বাদ দি তেওঁ যদি ডেৰ মাহো অসমত থাকে আমাৰ কোনো আপত্তি নাই আমাৰে হোটেলত বিক্ৰী হ'ব আমাৰে জি এছ টি বাঢ়িব মই ভাবোঁ তেনেকে এতিয়াই নকওঁ কিন্তু হোৱাৰ সম্ভাৱনা থাকে কোনোবা এজন আহিব নহয় তেওঁ যোৱাৰ পিছত সাধাৰণতে তেওঁ য'তে আহে তাতে বিজেপিৰ চিট বাঢ়ে গতিকে মই সেইটোৱে আশা কৰি আছো না না মইতো আজি ৰাজহুৱাভাৱে কৈছো যে যিয়ে যেনেকৈ আহিব খোজে অসমত তেনেকৈ আহিব পাৰে পৰ্যটক অসমত অহাত কোনো আমাৰ আপত্তি নাই খালি দুটা কণ্ডিশ্যন স্কুল আৰু কলেজ যদি খোলা আছে সেই স্কুল কলেজত কেম্প বনাব নোৱাৰিব পথাৰত কেম্প বনাক চৰকাৰে সহায় কৰি দিব কোনো আপত্তি নাই কিন্তু যদি ৰবিবাৰ হয় স্কুলৰ ফিল্ডতো বাঢ়িব আৰু গুৱাহাটী মহানগৰীৰ মাজেদি নোৱাৰিব বাকী এই দুটা কণ্ডিশ্যনক বাদ দি তেওঁ যদি ডেৰ মাহো অসমত থাকে আমাৰ কোনো আপত্তি নাই আমাৰে হোটেলত বিক্ৰী হ'ব আমাৰে জি এছ টি বাঢ়িব মই ভাবোঁ তেনেকৈ এতিয়াই নকওঁ কিন্তু হোৱাৰ সম্ভাৱনা থাকে কোনোবা এজন আহিব নহয় তেওঁ যোৱাৰ পিছত সাধাৰণতে তেওঁ য'তে আহে তাতে বিজেপিৰ চিট বাঢ়ে গতিকে মই সেইটোৱে আশা কৰি আছো না না মইতো আজি ৰাজহুৱাভাৱে কৈছোঁ যে যিয়ে যেনেকৈ আহিব খোজে অসমত তেনেকৈ আহিব পাৰে পৰ্যটক অসমত অহাত কোনো আমাৰ আপত্তি নাই খালি দুটা কণ্ডিশ্যন স্কুল আৰু কলেজ যদি খোলা আছে সেই স্কুল কলেজত কেম্প বনাব নোৱাৰিব পথাৰত কেম্প বনাক চৰকাৰে সহায় কৰি দিব কোনো আপত্তি নাই কিন্তু যদি ৰবিবাৰ হয় স্কুলৰ ফিল্ডতো পাৰিব আৰু গুৱাহাটী মহানগৰীৰ মাজেদি নোৱাৰিব বাকী এই দুটা কণ্ডিশ্যনক বাদ দি তেওঁ যদি ডেৰ মাহো অসমত থাকে আমাৰ কোনো আপত্তি নাই আমাৰে হোটেলত বিক্ৰী হ'ব আমাৰে জি এছ টি বাঢ়িব মই ভাবোঁ তেনেকে এতিয়াই নকওঁ কিন্তু হোৱাৰ সম্ভাৱনা থাকে